Hi Lugufer khulum bai ka se kubo fin kis fin kep se bao ang ni gudan video nung thamun ka se kubo pore nai jasi hor nai thabai pray ang a dine mun se praying khalam nai dengar na ang ni sa se lug dong kha se ekdom ang bi khu mane praying khalam nai dong first time mane room ni fray bahir out thang nai dengar praying so ang ginai bo mun dong mane ma han gunu na nei so ma reaction jai ami ko call khalam nai se daiye borai ni number jeng ang ni number a to min thika gana lai ke nang borai no are ma ba ma hane ang har se osre lai nang na ro boro rai le ba bi ang ni voice ko homna hagan na bi ni kai nang har se rai lai se ar bi jeng so ma reaction jai nai lamai thad nang thamuna birat gidu ang mane bi gen ma dung nei mane first time be lek ko pre khalam nai ning na bra gaji munang dung mane song ri bedi sandung mane khatra nak sandung are ampai ang thap ne call khalam pin gen are ji tadi nang bai nang bai nang bai हेलो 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 संगीता बाने आपने मैं तेजपुर पुरा कलो तेजपुर पुरा कलो मैं व्यस्त निकी आपने अच्छा मैं बहुत दिन मानने कौ कौ भाई आसो कथाखार कबले पारा ना এতিয়া আপোনাক কেনেকা কম মই মানে আপোনাৰতো যিমান যি হলেও বেয়া লাগিব বাৰু কি নাম আপোনাৰ হা কি নাম মোৰ প্ৰিয়াংশী কওকচোন প্ৰিয়াংশী বৰা হয় আচ্ছা মানে কেনেকা কম লাগিছে সাহসেই হোৱা নাই মানে ক'ব কওকচোন বাৰু কওক আচ্ছা আপোনাৰ হাজবেণ্ডে মোৰ লগত এবছৰে হ'ল ৰিলেশ্যনশ্বিপত থকা মইতো গম পোৱা নাছিলোঁ কেইদিনমান আগত গম পালোঁ মানে যে সি মানে বিয়া পতা বুলি তাৰপিছত সি মোক ঠগাই পেলাই ভাল পাইছে আৰু জানিবা এবছৰে হ'ল এতিয়া আমাৰ ৰিলেশ্যনশ্বিপত থকা হয় হা মই আপোনাৰ আমি লগ পালোঁ এবছৰে হ'ল মোটামুটি তেনেকুৱা আঠমাহ নমাহ তেনেকুৱা মানে হ'ল আৰু তাতে পালোঁ তেজপুৰতে তো মইতো গম পোৱা নাছিলোঁ না নাহা এই ল'ৰা বুলিয়ে ভাবিছোঁ না মই ল'ৰা বুলি ভাবি পেলাই মই ভাল পাইছিলোঁ এতিয়া এবছৰে হৈ গ'ল ৰিলেশ্যনশ্বিপ এতিয়া মই কি কৰোঁ কওকচোন বাৰু কি কৰোঁ মানে এতিয়া আমাৰ আপুনি এৰিব লাগিব ন আমাৰতো এতিয়া ফেমিলি আছে বাচ্চা আছে মই কেনেকৈ এৰোঁ এতিয়া আমাৰো ৰিলেশ্যনশ্বিপ ইমান মানে মজবুত হৈ গ'ল মই কেনেকৈ এৰিব পাৰোঁ এতিয়া আপুনি কিবা কম্প্ৰমাইজ কৰিব নোৱাৰিব নেকি কেনেকৈ কম্প্ৰমাইজ কৰিম আপুনি নিজে ভাবি চাওক আপুনি ৰিলেশ্যনশ্বিপ মানে কিমান আগবাঢ়িছে বাঢ়িছে তেনেকুৱাই ইমানখিনিও আগবাঢ়া নাই বাৰু আপুনি ভাবালৈকে কি কৰি থাকে মানে আপুনি তেজপুৰ আমাৰ ঘৰ ইয়াতে তেজপুৰ আপুনি কি লগ ধৰি থাকে মাজে মাজে লগ ধৰোঁ তেনেকুৱা তেজপুৰ ফালে আহিলে লগ ধৰোঁ আৰু আমি এতিয়া বিয়া হোৱা 7 বছৰ হ'ল ভাবিছোঁ আমাৰ বাচ্চা আছে নাই নাই সিটো ক'ব লাগে না মইতো নাজানো মইতো ল'ৰা বুলিয়ে ভাল পাইছোঁ না মই এজনী ফ্ৰেণ্ডে ক'লে মোক এইচোন বিয়া পাতাহে তুমি তাৰ লগত কিয় এনেকুৱা কৰি আছা বুলি ক'লো মইতো গম পোৱা নাই ন সিটো মোক কোৱা নাই বুলি কৈছো আৰু মই তাৰপিছত মই কৈছো আৰু তুমি যদি বিয়া পাতা তেতিয়া মই আৰু তোমাৰ লগত ৰিলেশ্যনশ্বিপত থাকিব নোৱাৰোঁ বুলি ক'লোঁ আৰু তাৰপিছত সি ক'লে একো নহয় কিবা এটা মই ৰাস্তা ব্যৱস্থা ল'ম নহয় বুলি কৈছে আৰু সি কি ব্যৱস্থা ল'ব নাজানো সি মই কৈছোঁ নালাগে আপোনাৰ ফেমিলি আছে মই কেনেকৈ আপোনাৰ লগত থাকিব পাৰোঁ বুলি
তারপাছত এতিয়া চক মই তোমাক হেল্ল' মই খালাম দে আপুনি আপুনি সংগীতা বাইদেউনে আপুনি সংগীতা বাইদেউনে ये बड़ी अच्छी बात कही आप गाज्रि मोनबाय नामा मोनाखैब्रा आङो आंहाय दखना सायावसो दङ जालायलायदोंमोन आं नों मिथिगौ आं नों दाखालि वादि खालामजानायखौ आं बिदि खालामहरबाय आरो ना हा नों दाखालि खालामजानायखौ आं बिदि खालामहरबाय नोङो कास्टमार फैदोंमोन नामा दुकानाव गैया कास्टमार जों दि जमा रायलायबाय थादोंमोन आरो ना जों मादै खिथाबाय ओमफ्राय मादै मोननो मादै मोननो खिथाबाय ओमफ्राय आइ सरि दे एकदम भेरि भेरि सरि थगायदों थगायदों ओरैबायदि खाथ्रा थगायदों नामा आइ दहायसो सानब्रबदों औ नोंसोरखौ खालामाबा सोरखौ खालामनांगौ दे लोगोखौ खालामाबा सरि दे संगीता आंनोबो बिराद गाज्रि थगायबाय सरि